Namaskar, Uprovat, Apunisayase, News 18 Assam Northeast, Mojoint Amadhav Goswami. Apunaluko, good morning 18 or Protome Zonaba Bissarisu, Dinkandor Kobor, Kolkata Kandor Sanchilo Bahototokar Homoete, Ibad Dohom Strenis Satrik, Dolobot Thorhon, Dingot. কলকাতার চিকিৎসক ধর্ষণ হত্যাকাণ্ড চাঞ্চল্য মা নৌজাওতে অসমত স্কুলিয়া ছাত্রীক দলবদ্ধ ধর্ষণৰ এটি চাঞ্চল্যকৰ ঘটনা দশম শ্ৰেণীৰ ছাত্রীক দলবদ্ধ ধর্ষণক কেন্দ্ৰ কৰি উত্তাল হৈছে ঢিং এগৰাকী স্কুলিয়া ছাত্রী কন্যা সম্প্ৰদায়ৰ তিনি লম্পতে ধর্ষণ কৰাৰ পিছতে ঢিংত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি নিখাই ৰাজপথলৈ উলাই আহি ৰাজ্যে ধর্ষণকাৰী কিগ্ৰে গ্ৰেপ্তাৰৰ দাবীত সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ দলবদ্ধ ধর্ষণ কাণ্ডক লৈ আজি পুৱা 5 বজাৰ পৰা ঢিং আঞ্চলিক ছাত্র সংঠাই অনির্দিষ্ট কাললে বন্ধ ঘোষণা কৰিছে ঢিং বজাৰ দুখী কৰায়ত্ব নকৰা পৰ্যন্ত প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ ৰাইজ তথা দল সংগঠনৰ ইপিনে নিখাই ঘটনাস্থলী ঢিং আৰু নগাঁও আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত নগাঁও চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ থকা ভুক্তভোগী কিশোৰী গৰাকীৰ ভাষ্য সংগ্ৰহ কৰে উপ আৰক্ষী অধীক্ষক পৰমিতা সরকারে টিউচনৰ পৰা আহি থকাৰ সময়ত তিনি পাখণ্ডৰ কামনাৰ বলি হৈছিল নাবালিকা গৰাকী ভকতগাঁও শ্মশানৰ ওচৰত সংঘটিত হৈছিল এই জঘন্য কাণ্ড ধৰ্ষণৰ পাছতে এটা ইটাভাটাৰ ওচৰৰ জংঘলত মুৰমূৰ্ষু অৱস্থাত পেলাই থৈ গৈছিল নাবালিকাগৰাকীক পিছত স্থানীয় পথচাৰীয়ে নাবালিকাগৰাকীক উদ্ধাৰ কৰি ঢিং এফআৰইউত ভৰ্তি কৰে যদিও অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নাবালিকাগৰাকীক আৰু বাকি আমি কৈছিলে আমাৰ আগত কব পৰা নাই কোটাই তেতিয়া এনে যি দুজন লড়া পাইছিল তেওঁলোকৰ আগত কৈছিলে কি বুলি কৈছে তেওঁলোকৰ আগত কৈছিল যে তিনিজন লড়াই এনেকুৱা কৰিছে বুলি কৈছে পাৰি পেলাই কৈছে কৰ খোপাৰি পেলাই কৰিছে আজি জি এই জঘন্য কাণ্ডত জি তিনি নৰপিখাছে ইমান ডাঙৰ এটা অপৰাধমূলক কাম কৰিছে এই তাক প্ৰয়াক্ত কৰি 2 ঘণ্টাৰ ভিতৰত আমাৰ প্ৰয়াক্ত কৰি আমাৰ সমাজৰ সন্মুখত আমাক লাগে আমি তেখেতক বিচাৰিছো আমাক ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে আমি প্ৰশাসনক আহ্বান জনাইছো যাতে আমাক ৰাতিপুৱাৰ ভিতৰত আমাক ন্যায় দিয়ে ঠিক আছে যিকেইখন যিকেইটা নৰপিক আছে এইটো কাণ্ড কৰিছে এটা আমাৰ চবৰে বাই বনিয়াব পাৰে ঠিক আছে যদিহে ৰাতিপুৱাৰ ভিতৰত আমি ন্যায় নাপাওঁ তেতিয়াহ'লে অনিৰ্দিষ্টকাললৈ ঢিং বন্ধ থাকিব আৰু তাৰ নেক্সট পদক্ষেপ আমি ঢিংবাসীয়ে কেনেকৈ ল'ব লাগে সেইটো আমি ল'ম কিৰোজনী অকণমান সুস্থ হোৱা বুলি আমাক জনাইছে হস্পিটেলত আমাৰ পুলিচৰ ষ্টাফো আছে ডক্টৰে চিকিৎসা কৰি আছে আৰু বহুত সুস্থ বুলি আমাক জনাইছে আৰু আমি পি অ'টো গোটেইখিনি এক্সামিন কৰি আছোঁ আৰু স্নিফাৰ্ডকো অনা হৈছে ফৰেনচিকৰ আমি মানুহ আমাৰ যি ফৰেনচিক এক্সপাৰ্ট আছে তেওঁলোককো অনা হৈছে যিখিনি আমি এভিডেন্স পাওঁ সেইখিনি আমি লিভ কৰিম ইয়াৰ পৰা আৰু ছাৰ কিবা গম পাইছেনে কোনে কি কৰিছে তেনেকুৱা কিবা নাই এতিয়াও ধৰিব পৰা হোৱা নাই ছোৱালীজনী সুস্থ হলেহে আমি সোধপোছ কৰিম আৰু তাৰপিছতহে ক'ব পৰা যাব নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো নীলোৎপল আজিৰ পৰা কিছুদিন পূৰ্বে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলো ঢিঙৰ কেইবাটাও অঞ্চলত এতিয়া থাকিব নোৱাৰা অৱস্থা হৈছে এটা বিশেষ গেঙৰ সন্ত্ৰাস সেই গেঙৰ মাষ্টাৰ মাইণ্ডক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিলে আৰু তাৰ পিছত একেখন ঢিঙতে পুনৰ এনেকুৱা এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল শেহতীয়া তদন্তৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছো জয়ন্ত যি এক ঘটনা সংঘটিত হৈছে যি ঘটনাৰ পিছত সৰ্বত্ৰে বৰ্তমান প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যি এগৰাকী দশমমান শ্ৰেণী ছাত্ৰী টিউচনৰ পৰা ঘূৰি অহাৰ ওচৰত সময়ত যি যি ধৰণে ধৰ্ষণ কৰা হ'ল হত্যাৰ চেষ্টা কৰা হ'ল আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে দলবদ্ধ ধৰ্ষণ কৰা হৈছে আৰু এই যি কিশোৰীগৰাকীক মুমূৰ্ষ অৱস্থাত পেলাই থৈ গৈছে এতিয়া বৰ্তমান এই ঘটনাক লৈ পেলাই তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে আমি যোৱা নিশা যেতিয়া আমি ঢিঙলৈ গৈছিলে ঘটনাৰ যি প্ৰথম বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ নিজে অসম নৰ্থ ইষ্টে আৰু সেই সময়ত কিন্তু নগাঁও আৰক্ষী অধীক্ষকগৰাকী সেই স্থানলৈ গৈছিলে আৰু তেওঁ আমাক কৈছিল যে অপৰাধীক চিনাক্ত কৰা হ'ব আৰু অপৰাধীক বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব কিন্তু ঢিঙৰ ৰাইজে কৈছে যে অপৰাধীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে 12 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে চৰম শাস্তি দিব লাগে আৰু সেয়ে তাৰ দাবীৰে ঢিং বন্ধৰ আহ্বান কৰিছে আজি পুৱা 5 বজাৰ পৰা 12 ঘণ্টাৰ ঢিং বন্ধ আছে তাক লৈ পেলাই সেয়া যি অপৰাধীক গ্ৰেপ্তাৰ কৰাৰ বাবে যি বন্ধৰ আহ্বান কৰা হৈছে কিন্তু ঢিঙৰ ৰাইজে কৈছে যদি অপৰাধীক গ্ৰেপ্তাৰ নহয় অনিৰ্দিষ্টকাল ঢিং বন্ধ কৰা হ'ব মই জয়ন্তৰ কথা পুনৰ কৈছো যে ঢিং অঞ্চলত আমি যেতিয়া
আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিছুদিনৰ পূৰ্বে যি এটা যি স্পেছ ৰৰ গেঙে যি সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে বা তেনেকুৱা একাংশ লোক যি মই অপ্ৰিয় হলেও সত্য যে ধিং ধিং পাৰ হলে কিছু চৰ চাপৰি আছে এই অঞ্চলসমূহত যথেষ্ট কিন্তু এনেধৰণৰ দুষ্ট প্ৰকৃতিৰ লোক আছে কালি যি ঘটনা সংঘটিত হৈছে যি যিগৰাকী কিশোৰীক ধৰ্ষণ কৰা হৈছে ধৰ্ষণ হোৱাৰ সমীপত এটা ইটা ভাটা আছিলে আৰক্ষীয়ে বৰ্তমান যি সন্দেহ কৰিছে বৰ্তমানলৈকে আৰক্ষী প্ৰকাশ কৰা নাই কিন্তু যি ইটা ভাটাৰ শ্ৰমিক তিনিগৰাকী ইটা ভাটাৰ শ্ৰমিকে আছিল বুলি সন্দেহ কৰা হৈছে সেই ইটা ভাটাটোৰ সমীপ ওচৰত আৰু এটা মন্দিৰ আছে আৰু এই দুয়োটাৰ মাজত একাংশ এটা বিশেষ সম্প্ৰদায়ৰ লোকে তাত ৰাক্সৰ আড্ডা বহুৱাইছে মদৰ আড্ডা বহুৱাইছে সেই ঠাইৰ আজি বহুত দিন হ'ল মানুহে অহা যোৱা কৰিবলৈ ভয় কৰে তালে অহা যোৱা কৰিলে তাত ডকাইত আহিব পাৰে বা এনে ধৰণৰ ঘটনা হ'ব পাৰে ঢিঙৰ কেইবাখনো গাঁৱৰ যুৱতী মহিলাক ডকাইতি কৰিবলৈ গৈ উৎপীড়ন চলাইছিল নিৰ্যাতন চলাইছিল তেনেকুৱা ঘটনাৰ পিছত উত্তপ্ত পৰিস্থিতিৰ পিছতে ঢিঙৰ ভাৰপ্ৰাপ্ত আৰক্ষীৰ বদলি কৰা হ'ল কিন্তু তাৰ পিছতো এনেধৰণৰ পৰিস্থিতি এটা অব্যাহত আছে আপুনি জনাইছে ড্ৰাগছৰ ঘাটি জুৱাৰ ঘাটি তাত অব্যাহত আছে নিশ্চয় জয়ন্ত যি নতুনকে যিগৰাকী অজিত অজিত বড়ো নামৰ যিগৰাকী ভাৰতৰ বিষয়ে যোগদান কৰিলে তেওঁ যোগদান কৰাৰ পিছত পিছত অৱশ্যে স্প্ৰেছ ৰোৰ সন্ত্ৰাস নাইকিয়া হ'ল ৰাইজে স্প্ৰেছ ৰোৰ গেঙৰ মূল মাষ্টাৰ মাইণ্ডক ধৰিলে বা এনেধৰণৰ যি ঘটনা হৈছিলে সেই ঘটনাসমূহ বন্ধ হ'ল কিন্তু তাৰ পিছতো ধিঙৰ একাংশ ভিতৰুৱা অঞ্চলত কিন্তু এনেধৰণৰ ড্ৰাগছ বা মদৰ আড্ডা চলিছে আৰু জয়ন্ত অপ্ৰিয় হলেও হত্যাৰ কথা ক'ব লাগিব এনেকুৱা কিছু এটা বিশেষ সম্প্ৰদায়ৰ লোক আছে য'ত আপুনি অপৰাধী ধৰিবলৈ গ'লে আৰক্ষীক ওলোটাই খেদে ড্ৰাগছ মদ এইবিলাক ড্ৰাগছ ভাং বা এনেধৰণৰ অপকৰ্মৰ লগত জড়িত এইসকল অপৰাধীক যেতিয়া আৰক্ষীয়ে ধৰিবলৈ যায় তেতিয়া আৰক্ষীকে কিন্তু খেদি পঠিয়াই এটা বিশেষ সম্প্ৰদায় গতিকে সেই অঞ্চলসমূহত যি অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীও অসুবিধাৰ সন্মুখীন হয় সেই বিশেষ সম্প্ৰদায়টোৱে অপৰাধৰ বিৰুদ্ধে তেওঁলোকে নিজেও বুজিব লাগিব যদি তেওঁলোকে বুজি নাপায় তেওঁলোকে যদি অপৰাধীক প্ৰশ্ৰয় দিয়ে তেওঁলোকে যদি অপৰাধীক সুৰক্ষা দিয়ে তেনেহলে কিন্তু অপৰাধ বাঢ়ি গৈ থাকিব গতিকে কালি যি ঘটনা সংঘটিত হ'ল বৰ্তমান সেই ঘটনাই কিন্তু নগাঁৱৰ ৰাইজক যথেষ্ট ক্ষোভিত কৰিছে যাৰ পৰিপ্ৰেক্ষিতত দীৰ্ঘদিনৰ পিছত বন্ধ দিবলৈ এতিয়া আৰক্ষীৰ সন্মুখত বৃহৎ প্ৰত্যাহ্বান নীলোৎপল বাৰ ঘণ্টাৰ ভিতৰত প্ৰতিবাদকাৰী বা দল সংগঠনে সময়সীমা বান্ধি দিছে আৰক্ষী কিন্তু এতিয়াও কোনো ক্লু উলিয়াব পৰা নাই সেই তিনি নৰাধম নৰপিশাচৰ নিশ্চয় নিশ্চয় কিশোৰীগৰাকীয়ে যি আৰক্ষীক যি মন্তব্য প্ৰদান কৰিছে আৰক্ষীক যি ভাষ্য প্ৰদান কৰিছে সেই ভাষ্যৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব আৰু কাৰণ আমি নিশাৰ ভাগলৈ কিশোৰীগৰাকী সুস্থ হৈ উঠিছিলে পাৰমিতা চৰকাৰ উপ-আৰক্ষীক তেওঁ ভাষ্য গ্ৰহণ কৰিছে কিশোৰীগৰাকীয়ে আমি আমাৰ যি তথ্য আছে কিশোৰীগৰাকীয়ে সেই যিকেইটা দুৰ্বৃত্ত যিকেইটা যি অপৰাধী সেইকেইটা কিন্তু নাম ক'ব পৰা নাই কিশোৰীগৰাকীয়ে সেই অপৰাধীকেইটা দেখিবলৈ কেনেকুৱা আছিলে ভাষা কি আছিলে সেইসমূহ কথা কৈছে আৰু তেওঁ চাইকেল তেওঁৰ চাইকেলৰ পিছফালে কেৰিয়াত ধৰি তেওঁক পতককে গবা মাৰি ধৰি তেওঁৰ মুখত কাপোৰ সুমাই দিছিলে কেনেকে এই দুষ্কাৰ্য সংঘটিত হৈছে সেই বিষয়ে কৈছে আৰু হয়তো কিশোৰীগৰাকী হত্যাও কৰিলেহেঁতেন যদি এই অপকৰ্ম কৰি থকাৰ সময়ত আৰু দুগৰাকী ব্যক্তি আহি নাপালেহেঁতেন কিছু আঁতৰত এখন বাইক আহিছিলে মটৰচাইকেল আহিছিলে তেতিয়া এই তিনি দুৰ্বৃত্তই তাৰ পলায়ন কৰিছিলে কিশোৰীগৰাকী এৰি পেলাই মুমুখ অৱস্থাত কিন্তু গতিকে এই বিষয়বিলাক বৰ্তমান তদন্ত কৰাৰ প্ৰয়োজন আছে এই বিষয়বিলাক তদন্ত কৰাৰ পিছত সকলো কথা পোহৰলৈ আহিব কিশোৰীগৰাকী বৰ্তমান আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম ধন্যবাদ আৰু ইফালে মাজুলীৰ কমলাবাৰীতো যুৱতীক নিৰ্যাতনৰ অভিযোগ বিকাশ দত্ত নামৰ এজনৰ বিৰুদ্ধে উত্থাপন হৈছে যুৱতী নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল যুৱতীগৰাকী যুৱতীগৰাকীক হাতত ধৰি টনাৰ অভিযোগ বিকাশৰ বিৰুদ্ধে বিকাশ দত্ত মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য মাজুলী আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী যুৱতীয়ে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত বিকাশ দত্তক চৌদিশে নিৰ্যাতন ধৰ্ষণৰ ঘটনা এই মুহূৰ্তত আমি জনাই আছো ধিংকাণ্ডৰ পিছত মাজুলীৰ কমলাবাৰীতো যুৱতী নিৰ্যাতনৰ খবৰ আহিছে বিকাশ দত্ত নামৰ এজন যুৱকৰ বিৰুদ্ধে উত্থাপন হৈছে যুৱতী নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল এই যুৱতীগৰাকী আৰু যুৱতী কৰ্মচাৰীক হাতত ধৰি টনাৰ অভিযোগ উত্থাপন হৈছে মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য বিকাশ দত্তৰ বিৰুদ্ধে মাজুলী আৰক্ষী থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতী আৰু আৰক্ষীয়েও আটক কৰিছে অভিযুক্ত বিকাশ দত্ত আন এক